বিশ্বকাপ ক্ৰিকেটত সেমি ফাইনেললৈ ৰোহিত বাহিনী বিশ্বকাপৰ নখন মেচত ধাৰাবাহিক জয়লাভ টীম ইণ্ডিয়াৰ এদিনীয়া ক্ৰিকেটত এইটোৱেই নেকি ভাৰতৰ শ্ৰেষ্ঠ দল এদিনীয়া বিশ্বকাপ ক্ৰিকেটৰ গ্ৰুপ পৰ্যায়ৰ নখন মেচতেই জয়লাভ ভাৰতীয় ক্ৰিকেট দলৰ সকলো দলৰ বিৰুদ্ধে বিজয় সাব্যস্ত ৰোহিত শৰ্মা বাহিনীৰ চলিত বিশ্বকাপ ক্ৰিকেটত ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় দলে যি প্ৰদৰ্শন কৰিছে বৰ্তমানলৈকে সেই প্ৰদৰ্শন পূৰ্বতে ভাৰতীয় দলৰ আন কোনোৱেই দেখুৱাব পৰা নাই বেটিং বলিং ফিল্ডিং সকলোতে দক্ষতাৰ শিখৰত আছে ভাৰতীয় ক্ৰিকেটাৰ বৰ্তমানলৈকে এই প্ৰদৰ্শনৰ পাছতেই স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হয় এইটোৱে নেকি ভাৰতৰ এতিয়ালৈকে শ্ৰেষ্ঠ এদিনীয়া ক্ৰিকেট দল এই প্ৰশ্নত অৱশ্যে সপক্ষে আৰু বিপক্ষে বহু মতামত আৰু যুক্তি থাকিব কিন্তু ৰোহিত বাহিনীয়ে যিদৰে খেল প্ৰদৰ্শন কৰিছে ক'ব পাৰি যে বিপক্ষীয় দলৰ বাবে প্ৰতি মুহূৰ্ত হৈ পৰিছে মূৰৰ কামোৰণি কিন্তু ইয়াৰ আগতে অতীতত কোনো ভাৰতীয় দলে বিশ্বকাপ ক্ৰিকেটত ইমান শক্তি দেখুৱাব পৰা নাছিল এতিয়া 15 নৱেম্বৰত প্ৰথমখন ছেমি ফাইনেলত অৱতীৰ্ণ হ'ব ভাৰত আৰু নিউজিলেণ্ড দিনৰ 2 বজাৰ পৰা মুম্বাইৰ ৱাংখেৰে ষ্টেডিয়ামত অনুষ্ঠিত হ'ব এই মেচখন উল্লেখ্য যে 2019ৰ এদিনীয়া বিশ্বকাপ ক্ৰিকেটৰ ছেমি ফাইনেলত ভাৰতক নিউজিলেণ্ডে 18 ৰাণত পৰাজিত কৰি বিশ্বজয়ৰ সপোন ভংগ কৰিছিল এইবাৰ ভাৰতে নিউজিলেণ্ডক এই পৰাজয়ৰ উত্তৰ দিবলৈ পাইছে এক সোণালী সুযোগ উল্লেখ্য যে 1975ৰ পৰা অনুষ্ঠিত হৈ থকা এদিনীয়া বিশ্বকাপ ক্ৰিকেটত প্ৰতিবাৰেই টীম ইণ্ডিয়াই অংশগ্ৰহণ কৰি আহিছে যদিও 48 বছৰীয়া বিশ্বকাপ ক্ৰিকেটৰ ইতিহাসত প্ৰথমবাৰৰ বাবে ভাৰতে একেৰাহে 9খন মেচত জয়লাভ কৰে চলিত এদিনীয়া বিশ্বকাপ ক্ৰিকেটত ইয়াৰ পূৰ্বে 2003চনত ভাৰতে একেৰাহে 8খন মেচত জয়লাভ কৰিছিল যদিও শেষৰখন গ্ৰুপ পৰ্যায়ৰ মেচত আৰু ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত হৈছিল 2003চনত টীম ইণ্ডিয়াই মুঠ 9খন মেচত জয়লাভ কৰিছিল যি ভাৰতৰ একক সংস্কৰণত সৰ্বাধিক জয়ৰ আছিল অভিলেখ ভাৰতীয় দলটোৱে 1983 আৰু 2011চনত 2বাৰকৈ বিশ্বকাপ জয় কৰিছে যদিও 2বাৰেই গ্ৰুপ পৰ্যায়ৰ মাত্ৰ 6 আৰু 7খন মেচত কৰিছে জয়লাভ উল্লেখ্য যে এইবাৰৰ বিশ্বকাপ ক্ৰিকেটৰ মেচত অপেনিং কৰিবলৈ আহি ৰোহিত শৰ্মা আৰু শুভমন গিলে কৰিছে এক সুন্দৰ আৰম্ভণি পাৱাৰ প্লেৰ সম্পূৰ্ণ সুবিধা ল'বলৈ চেষ্টা কৰিছে ভাৰতে পাৱাৰ প্লেত সৰ্বাধিক ৰাণ দেওবাৰে নেডাৰলেণ্ডছৰ বিৰুদ্ধে কৰিছে টীম ইণ্ডিয়াই বিগত সময়ত ভাৰতে পাৱাৰ প্লেতেই হেৰুৱাইছিল 1 উইকেট এই বিশ্বকাপত নিউজিলেণ্ড আৰু দক্ষিণ আফ্ৰিকাৰ বাহিৰে পাৱাৰ প্লেত ভাৰতে যথেষ্ট শক্তি দেখুৱাইছে পূৰ্বৰ দৰেই ৰোহিত শৰ্মাই আক্ৰমণাত্মকভাৱে কৰিছে আৰম্ভণি শুভমন গিলো আছে সুন্দৰ ফৰ্মত আনহাতে বিশ্বকাপ ক্ৰিকেটৰ প্ৰতিখন মেচতে ৰাণ সংগ্ৰহ কৰি আছে বিৰাট কোহলীয়ে এইবাৰৰ বিশ্বকাপতে সৰ্বাধিক ৰাণ সংগ্ৰহ কৰিছে কিং কোহলীয়ে যোৱা 2খন বিশ্বকাপ ক্ৰিকেটৰ পাছত 4 নম্বৰত ভাৰতৰ দুৰ্বলতা দূৰ কৰিছে শ্ৰেয়াছ আয়াৰে 2011চনৰ বিশ্বকাপ ক্ৰিকেটত যুৱৰাজ সিঙৰ পাছত এইবাৰ প্ৰথমবাৰৰ বাবে টীম ইণ্ডিয়াৰ 4 নম্বৰৰ বেটছমেনে ইমান আত্মবিশ্বাস দেখুৱাইছে দলক বলিঙতো ভাৰতীয় দলটোৱে কৰিছে চমকপ্ৰদ প্ৰদৰ্শন বলিঙত গোটেই দলটো হৈ আছে একত্ৰিত 5ও জন বলাৰে ইজনৰ সিজনৰ পৰিপূৰক এজনে যদি কোনো এখন মেচত ৰাণ দিয়ে তেন্তে আনজনে ৰাণ ল'বলৈ সুযোগ নিদিয়ে বিপক্ষক এনে নহয় যে এজন বলাৰৰ সফলতাত আনজন ব্যৰ্থ হয় বৰ্তমানলৈকে চলিত বিশ্বকাপ ক্ৰিকেটত মহম্মদ ছামীয়ে লৈছে 16টা উইকেট ইয়াৰ পাছতে জছপ্ৰীত বুমৰাহে 17টা আৰু ৰবীন্দ্ৰ জাদেজাই দখল কৰিছে 16টা উইকেট কুলদীপ যাদৱে 14টা আৰু মহম্মদ ছিৰাজে দখল কৰিছে 12টা উইকেট আই চি চি ৰেংকিঙৰ প্ৰথম 25জনৰ ভিতৰত আছে 5 ভাৰতীয় বলাৰ ভাৰতীয় দলত ৰবীন্দ্ৰ জাদেজাই অলৰাউণ্ডাৰ হিচাপে পালন কৰিছে গুৰুত্বপূৰ্ণ ভূমিকা ভাৰতৰ ৰিজাৰ্ভ বেঞ্চো কম শক্তিশালী নহয় হাৰ্দিক পাণ্ডিয়াৰ দৰে নিৰ্ভৰযোগ্য অলৰাউণ্ডাৰ বিশ্বকাপ ক্ৰিকেটৰ পৰা বাহিৰ হোৱাৰ পাছতেই দলটোৰ আত্মবিশ্বাস হ্ৰাস হোৱা নাই মহম্মদ ছামীয়ে দললৈ আহি একেৰাহে 3খন মেচত 14টা উইকেট দখল কৰি বাকীসকলক আউটচন কৰে সূৰ্যকুমাৰ যাদৱো আহিয়েই 0টা দূৰ কৰিলে টীম ইণ্ডিয়াৰ কোনো এটা দলে যদি ৰোহিত শৰ্মাৰ দলৰ ওচৰ চাপিব পাৰে তেন্তে সেয়া হ'ল সৌৰভ গাংগুলীৰ 2003চনৰ বিশ্বকাপ দল জোহান্সবাৰ্গত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধেহে একেৰাহে 8খন মেচত জয়ৰ দৌৰৰ পাছত স্তব্ধ হৈ পৰে ভাৰতীয় দলটো কিন্তু সেই সময়ত অষ্ট্ৰেলিয়া দলটো ইমানেই শক্তিশালী আছিল যে পৰাজিত কৰিবলৈ চিন্তিত হ'বলগীয়া হৈছিল বাকী দলসমূহে তেতিয়াৰ পৰিৱেশ আছিল বেলেগ তাৰ পাছত আহিব 2011চনত মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বৰ দলটো দলটোৱে ঘৰুৱা মাটিত বিভিন্ন আভ্যন্তৰীণ সমস্যাৰ মাজেৰে খেলি মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত জয় কৰিছিল এদিনীয়া বিশ্বকাপ কিন্তু 2015 আৰু 2019চনৰ ছেমি ফাইনেলত প্ৰৱেশৰ সময়ত ভাৰতৰ দলটোৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন কৰিবলৈ অভাৱ আছিল অনবদ্য উপাদানৰ
কিন্তু ইমান দূৰলৈ অহাৰ টিম ইণ্ডিয়াৰ এটাই লক্ষ্য হৈছে বিশ্বকাপ জয় কৰা। এতিয়া প্ৰশ্ন, ৰোহিত শৰ্মা লিঅ'নেল মেছি হ'ব পাৰিবনে? যেনেকৈ লিঅ'নেল মেছিয়ে মাৰাডোনাৰ পাছত দেশলৈ কঢ়িয়াই আনিছিল বিশ্বকাপ ফুটবল, ৰোহিত শৰ্মা কপিল দেৱ অথবা মহেন্দ্ৰ সিং ধোনী হ'ব পাৰিবনে? উত্তৰ পাবলৈ আছে মাত্ৰ আৰু ছদিন। স্পৰ্টছ এক্স ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।